ডিগবৈ অলিয়ে গলিয়ে ইতিমধ্যে দেখা গৈছে কাঠফুলাৰ দৰে বৃদ্ধি পাবলৈ ধৰিছে ফাৰ্মাচীসমূহ। প্ৰথমতে যিহেতু নিউজ 18ৰ নিজাৰ এক অভিযানত ডিগবৈত বৃদ্ধি পাবলৈ ধৰা লেবৰ এক অনুসন্ধানত আমি পোহৰলৈ আনিবলৈ সক্ষম হৈছিলোঁ যে ডিগবৈ বিভিন্ন প্ৰান্তত দোকানৰ দৰে বৃদ্ধি পোৱা এই লেবসমূহ, আৰু তাৰপিছতে যিহেতু নিউজ 18ৰ সাংবাদিকৰ নিজা অনুসন্ধানত ডিগবৈ অলিয়ে গলিয়ে কাঠফুলাৰ দৰে বৃদ্ধি পোৱা এই ফাৰ্মাচীসমূহৰ বিষয়ে আমি কিছু তথ্য পোহৰলৈ আনিবলৈ সক্ষম হৈছোঁ। বৰ্তমান মই উপস্থিত আছোঁ ডিগবৈৰ যশোদা হলৰ ৰোডত থকা গাৰ্গ ফাৰ্মাচীত, আৰু এই গাৰ্গ ফাৰ্মাচীৰ দৰে আৰু বহুত এনেকুৱা ফাৰ্মাচী আছে যিসমূহ ফাৰ্মাচীত বৰ্তমান দেখা গৈছে এনেদৰে কোনো ফাৰ্মাচিষ্ট উপস্থিত নথকাৰ লগতে কোনো ড্ৰাগ লাইচেঞ্চ নথকাৰ দৰে এক ঘটনা সংঘটিত হৈছে। আৰু ইয়াত দেখা গৈছে এনেদৰে এই ফাৰ্মাচিষ্টসমূহে নিজা ব্যৱসায় বাণিজ্যৰ বৃদ্ধি কৰিবৰ বাবে অলিয়ে গলিয়ে এনেদৰে ফাৰ্মাচিষ্টসমূহ খোলা পৰিলক্ষিত হৈছে। আৰু ইয়াত দেখাবলৈ আমি চেষ্টা কৰিছোঁ এই যি মেডিচিনসমূহ, ইয়াত দেখা গৈছে কণ কণ শিশুৰ পৰা আৰম্ভ কৰি বৃদ্ধালৈকে ইয়াত বহুত মেডিচিন ইয়াত উপলব্ধ আছে, আৰু হাজাৰ হাজাৰ মেডিচিন উপলব্ধ এই যি ফাৰ্মাচীসমূহ দেখা গৈছে। কোনো ফাৰ্মাচিষ্ট ইয়াত যিহেতু পৰিলক্ষিত হোৱা নাই, আৰু বিনা ফাৰ্মাচিষ্টত ইয়াত যিসকল লোক উপস্থিত থাকে তেওঁলোকে এই পেচেণ্ট অহাৰ লগে লগে যিকোনো অসুখৰ কথা কোৱাৰ পাছত নিজা মন মৰ্জি তেওঁলোকে এনেদৰে ঔষধ দিবৰ বাবে তেওঁলোকে ৰাজি হৈ পৰে। আৰু ইতিমধ্যে আমি আহি বৰ্তমান গাৰ্গ ফাৰ্মাচীত উপস্থিত আছোঁ। আমি তেওঁৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। আপোনালোকৰ এইখন ফাৰ্মাচীৰ নামটো কি? গাৰ্গ ফাৰ্মা। আচ্ছা, আপুনি ইয়াতে ফাৰ্মাচিষ্ট হৈ বহিছে, আপোনাৰ নিজৰ ফাৰ্মাচিষ্ট লাইচেঞ্চ আছে নেকি? লাইচেঞ্চ মোৰ নামত আছে। ফাৰ্মাচিষ্টটো আমি ৰিক্ৰুট কৰোঁ, এজ এ ষ্টাফ থাকে ফাৰ্মাচিষ্টটো। ইয়াতে মেডিচিন কোনে দিয়ে? মেডিচিন ফাৰ্মাচিষ্টটো দিয়ে, আমিও দিওঁ। তেওঁ যিহেতু ইনজেকশ্যন দিয়া প্রত্যক্ষ কৰিছো আমি নিজে। তেই ঘৰত গৈ টিটি অকল দিয়ে, তেওঁ ডক্টৰ আণ্ডাৰত প্ৰেক্টিছ কৰিছিলে তো আগত, তো ঘৰত গৈ টিটি দিয়ে, ইয়াত নিদিয়ে। কিন্তু নাই নাই, তাইৰ লাইচেঞ্চ নাই। এনে হেল্পৰ কাৰণে আৰু চাফ চাফাই লাগে না, সেইটো কাৰণে। বিকাশ গাৰ্গ। নিশ্চয় যিহেতু ক'ব লাগিব ডিগবৈত এনেধৰণৰ কেৱল মাত্ৰ আমি এখন উদাহৰণ দিছোঁ, তেনেকুৱা বহুকেইখন ফাৰ্মাচী আছে যিসমূহ ফাৰ্মাচিষ্ট তৈলনগৰী ডিগবৈ অলিয়ে গলিয়ে ইতিমধ্যে ব্যৱসায়লৈ পৰিণত হৈছে, এনেদৰে ফাৰ্মাচীসমূহ খুলিছে। আৰু খোলাৰ পাছত দেখা গৈছে ইয়াত যিসমূহ ঔষধ বিচাৰি ৰোগী আহে, আৰু সেই ৰোগীসমূহক তেওঁলোকে বিনা ফাৰ্মাচিষ্ট আৰু ড্ৰাগ লাইচেঞ্চ নোহোৱাকৈ তেওঁলোকে এনেদৰে ঔষধ প্ৰদান কৰি আহিছে। আৰু ইতিমধ্যে আমি সেই ব্যক্তিজনৰ পৰা আৰু এটা কথা জানিবলৈ চেষ্টা কৰিম, ইয়াত আপোনালোকৰ ড্ৰাগ ইন্সপেক্টৰ আহিছে নে নাই? আহে, মাজে মাজে আহে। আপোনালোকে খোলাৰ পিছৰ পৰা কিমান বাৰ আহিছে? এনেকুৱা কাউণ্টিংটো কৰা নাই বাইদেউ, আহে কিন্তু দুই তিনি মাহ মূৰে মূৰত আহে। আমাৰ ইয়াত অহা কাম পৰা নাই বাইদেউ, মেডাম আছে তাই, এনে নাথাকিলেতো এইটো একশ্যন থাকেই। মোৰ 3 বছৰ হ'ল। নিশ্চয় যিহেতু এজন ব্যৱসায়ী যিহেতু কৈছে তেওঁ 3 বছৰ হ'ল, ইয়াত যিহেতু তেওঁৰ ফাৰ্মাচিষ্ট অনুপস্থিত, ড্ৰাগ লাইচেঞ্চৰ তেওঁ যিহেতু নিজৰ যদিও নামত আছে, কিন্তু ৰোগী যেতিয়া আহে আৰু সেই যি ড্ৰাগ ইন্সপেক্টৰ তেওঁ কি ভিত্তিত এনেদৰে ড্ৰাগ লাইচেঞ্চখন প্ৰদান কৰে? কিয়নো ফাৰ্মাচিষ্টৰ অভিজ্ঞতা নোহোৱাকৈ এজন ব্যক্তিয়ে যদি ড্ৰাগ লাইচেঞ্চ লৈ নিজৰ মন মৰ্জিত এনেদৰে ফাৰ্মাচী খুলি তেওঁলোকৰ ৰমৰমীয়া ব্যৱসায় চলাই গৈছে, ঠিক তেনেদৰে দেখা গৈছে যে যিসকল ৰোগী এই ৰোগীসমূহৰ জীৱনলৈ এতিয়া যিটো হেতালি খেলিছে এই ব্যৱসায়ীসকলে, কিন্তু এই লোকসকলক এতিয়া এই ব্যৱসায়ীসকলক নাকি লগাব কোনে? কিয়নো নিমাত হৈ পৰিছে জইণ্ট ডাইৰেক্টৰ লগতে ড্ৰাগ ইন্সপেক্টৰ। বৰ্তমান দেখা গৈছে যদিও এই দোকানসমূহলৈ ড্ৰাগ ইন্সপেক্টৰ মাজে মাজে আহে, কিন্তু তেওঁলোকৰ কোনো সঠিক তেওঁলোকৰ যি নথি পত্ৰ কোনো অধ্যয়ন নকৰাকৈ তেওঁলোকক এনেদৰে চলাই যাবলৈ অনুমতি প্ৰদান কৰে বুলিও ইতিমধ্যে বহু কথা জানিব পৰা গৈছে। গতিকে এনেধৰণৰ যি দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে এই যি ব্যৱসায়সমূহ, এই ব্যৱসায়সমূহ ইতিমধ্যে নাকি লগাব কোনে ইয়াকে লৈ এক ৰহস্যৰ আৱতত সোমাই পৰিছে।